আমাৰ অফিচৰ পৰা মানে মই এছ পিলে ইতিমধ্যে লিখিছো চিঠি যে কোনো চাৰ্কামষ্টেঞ্চত মেলা আৰু গেমলিং এই দুটা বস্তু এলাউ কৰিব নালাগে। তো আমাৰ অফিচৰ পৰাতো মেলা পাৰ্মিশ্যন দিয়া আজিকালি বন্ধ কৰি দিয়া হ'ল। কোনো কোনো ক্ষেত্ৰতে আমি কোনো মেলা অৰ্গেনাইজ কৰিব নিদিওঁ। গেমলিংটো যিমান পাৰোঁ আমি চেষ্টা কৰিছোঁ কণ্ট্ৰল কৰিবলৈ, কিন্তু এতিয়া কি হয় কিছুমান ভিতৰুৱা জেগাত গেমলিং চলে বুলি মোক খবৰ দিয়ে, কিন্তু বাই দা টাইম আমাৰ মেজিষ্ট্ৰেট বা পুলিচ গৈ পায় টীমটো তাৰ পৰা অলৰেডি গেমলিং কৰি থকা মানুহখিনি পলাই যায়। এতিয়া যিমান পাৰোঁ আমি চেষ্টা চলাই আছোঁ, আৰু যিহেতু এতিয়া কালী পূজা আহি আছে, চ' এই মানে চিটুৱেশ্যনটোত আমি আৰু কিছুমান ব্যৱস্থা ল'ম। এতিয়া আৰু আমি কটকটীয়া কিছুমান ষ্টেপছ ল'ম যিটোৰে আমি গেমলিংটো কমপ্লিটলি প্ৰহিবিট কৰিব পাৰোঁ। কিন্তু আৰু মই মোৰ তালৈ যিবিলাক মানে ভিডিঅ' পঠায় মানুহে, তাত মই দেখিছোঁ যে যোনে গেমলিংবোৰ কৰে সেইটো কোনো অৰ্গেনাইজ গেম, কাৰণ তেওঁলোকে যিবিলাক ইকুইপমেণ্ট ইউজ কৰিছে মই যিবিলাক দেখিছোঁ সেইবিলাকতো একদম মানে হাইটেক ইকুইপমেণ্ট, যিটো মানে মই কেতিয়াও দেখাই নাছিলোঁ, ইয়াতেই দেখিছোঁ আহি। মই আমাৰ ফালৰ পৰা যিমান সম্ভৱ হয় মই চেষ্টা কৰিম যে এইবাৰ কালী পূজাত একদম গেমলিংটো যাতে মানে সম্পূৰ্ণভাৱে ৰোধ কৰিব পাৰোঁ। যিহেতু এণ্টি ছ'চিয়েল আমাৰ ফালৰ পৰা আমি খবৰ পাই আজি কিছুদিন আগতে তিনিখনমান আমি হোটেল মানে ৰেষ্টুৰক তিনিখন ৰেড দিছিলোঁ। ৰেড দিওঁতে আমি কিবা কিবি বস্তু পালোঁ, তেতিয়া চিজ কৰা হ'ল এইবিলাক। তেনেকুৱা আমি পদক্ষেপ লৈয়ে আছোঁ, ষ্টেপছ লৈয়ে আছোঁ, খালি কেতিয়াবা কি হয় যে ইনফৰ্মেশ্যনটো পাওঁতে আমাৰ অলপ দেৰি হয়। এতিয়া যদি আমাৰ আমি ইনফৰ্মেশ্যনটো পাওঁ আপোনালোকৰ ফালৰ পৰাই হওক বা পাব্লিকৰ ফালৰ পৰাই হওক, ইনফৰ্মেশ্যনটো পালে আমাৰ সোনকালে মানে আমি গৈ পেলাই পদক্ষেপ ল'ব পাৰিম। আৰু যিটো আজি মোক যিটো তেওঁলোকে আহি পেলাই যিটো এই দিলে কমপ্লেইন দিলে যে ড্ৰাগছ আৰু এনেকুৱা নিচাযুক্ত বস্তুবিলাক খুব বেছিকৈ ইয়াত ব্যৱহাৰ হ'ব ধৰিছে, আমি চাওঁ চেষ্টা কৰিম কিমান মানে কি কৰিব পাৰি এইটোৰ ওপৰত। কাৰণ ইয়াৰ যিকেইখন এক্ট আছে, এন ডি পি এছ এক্ট বুলি কয় যিখন, নাৰ্কটিক ড্ৰাগছ এণ্ড চাইক'ট্ৰপিক ছাবষ্টেঞ্চেছ এক্ট, ইয়াৰে মানে পেনেল প্ৰভিজনছবিলাক অতি কটকটীয়া। চ' আমি যদি এতিয়া পাৰোঁ এইকেইদিনৰ ভিতৰত আমি আৰু কিছুমান জেগাত ৰেড কৰিম, যদি আমি পাওঁ আমি মানুহখিনিক এইবাৰ মানে স্পেয়াৰ নকৰোঁ, এইবাৰ একদম এন ডি পি এছ এক্টৰ প্ৰভিজন ইউজ কৰি সিহঁতক আমি কৰায়ত্ব কৰিম। তাৰমানে অলৰেডি মই ক'লোৱেই যে আজি তিনিমাহ হ'ল য'ত আমাৰ অফিচৰ পৰা এখনো মেলা পাতিবলৈ আমি পাৰ্মিশ্যন দিয়া নাই, আৰু ক'ৰবাত যদি মেলা কোনোবাই পাতিছে সেইবিলাক ইলিগেলি পাতিছে, আমাৰ পৰা কোনো অনুমতি লোৱা নাই। কাৰণ এটা ছিষ্টেম আছেতো, আমাক যেতিয়া কোনোবাই মেলা এখন পাতিম বুলি অনুমতি বিচাৰে আমাৰ পৰা, আমি তেতিয়া সেইখন পুলিচলৈ পঠাওঁ, অ'চিলৈ পঠাওঁ বা এছ পিলৈ পঠাওঁ আৰু আমাৰ চক্ৰ বিষয়ালৈ পঠাওঁ যে তেওঁলোকৰ পৰা ৰিপৰ্টটো অহাৰ পিছত আমি মেলাৰ পাৰ্মিশ্যন দিওঁ। আৰু মেলাৰ পাৰ্মিশ্যন দিলেও তাত লাইন কিছুমান লেখা থাকে, ন' গেমলিং উইল বি এলাউড, দিছ উইল নট বি এলাউড, ডেট উইল নট বি এলাউড, টাৰ্মছ এণ্ড কণ্ডিশ্যনছ থাকে। কিন্তু তাৰপিছত মই দেখা পালোঁ যে তেওঁলোকে এই টাৰ্মছ এণ্ড কণ্ডিশ্যনছবোৰ যদিও থাকে সদায় টাৰ্মছ এণ্ড কণ্ডিশ্যনছখিনি ভায়লেট কৰে। চ' আজি তিনিমাহৰ পৰা এইটো অফিচৰ পৰা কোনো এখন মেলা পাতিব আমি এপ্ৰুভেল বা পাৰ্মিশ্যন দিয়া নাই। এতিয়া আমি মেলা পাতিবলৈ কোনো পাৰ্মিশ্যন এণ্টাৰটেইন এইকাৰণেই নকৰোঁ কাৰণ আমাৰ যিবিলাক টাৰ্মছ এণ্ড কণ্ডিশ্যনছ থাকে এইবিলাক সদায় ভায়লেট কৰে। কিন্তু এতিয়া যিহেতু দেৱালী আৰু কালী পূজা আহি আছে, আৰু কিছুমান ৰেষ্ট্ৰিকশ্যন ফায়াৰ ক্ৰেকাৰৰ ওপৰত বা গেমলিঙৰ ওপৰত আৰু কিছুমান ৰেষ্ট্ৰিকশ্যন আনিবৰ কাৰণে এখন ৰিভাইজড অৰ্ডাৰ এখন মই ইছ্যু কৰিম আণ্ডাৰ 144 CRPC।